everyone, welcome back to my channel GB's Tips and Recipes. আজি বহুত দিনৰ বিৰতিৰ পিছত মই পুনৰবাৰ আপোনালোকৰ বাবে এটা লোভনীয় ৰেচিপি লৈ আহিছো। এইটো হৈছে CCBC অৰ্থাৎ ক্ৰিস্পি চিলি বেবি কৰ্ন বা যিটো আমি গুমধান বুলি কওঁ। এইটো হৈছে স্টাৰ্টাৰ হিচাপে ব্যৱহাৰ কৰা এটা ডিশ যিটো সকলোৰে প্ৰিয় লগতে মোৰো বহুত প্ৰিয়। সো আহকচোন চাওঁ কেনেকৈ বনোৱা হয়। এইখিনি বনাবৰ বাবে মই লৈছোঁ গোল্ডেন ক্ৰাউন বেবি কৰ্ন যিটো বজাৰত ইজিলি এভেইলেবল। আজিকালি সকলো গ্ৰছাৰী দোকানতে এই বেবি কৰ্নটো ৰখা হয়, সো আপোনালোকে ইজিলি পাই যাব। ইয়াতে মই লৈছোঁ 6টা বেবি কৰ্ন আৰু এইখিনি মই একদম ভালদৰে সৰু সৰুকৈ কাটি লৈছোঁ। এয়া চাওক একদম সৰু সৰুকৈ কাটিছোঁ, তেতিয়া কি হয় মানে কোৱান্টিটিটো বাঢ়ি যায়। ইয়াতে মই লৈছোঁ অলপমান পানী, তাতে অকণমান নিমখ দিছোঁ মই, কিন্তু আপোনালোকে এইটো স্কিপ কৰিব কাৰণ নহ'লে নিমখ বেছি হোৱাৰ চান্স থাকে, কাৰণ যিহেতু আমি ফ্ৰাই কৰোঁতেও নিমখ দিম আৰু চচ বনাওঁতেও নিমখ দিম। চ' এইখিনি হৈ গ'ল আমাৰ বইল। এতিয়া আমি এইখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰোঁতে দিলোঁ কৰ্ণফ্ল'ৰ, ময়দা, আদা নহৰু পেষ্ট, অকণমান নিমখ আৰু এইখিনি ভালদৰে এতিয়া মই সানি লৈছোঁ। ভালদৰে মিক্স কৰিব যাতে কোটিংটো ভালদৰে হৈ যায়। আপোনালোকে মন কৰিলে অকণমান পানীও দি দিব পাৰিব, কিন্তু চাব দেই বেছি যাতে লিকুইড নহয়। এইখিনি আমাৰ ভালদৰে কোটিং কৰা হৈ গ'ল আৰু এতিয়া আমি এইখিনি ফ্ৰাই কৰিম। এয়া আমাৰ কোটিং কৰা কৰ্ণখিনি ৰেডি হৈছে ফ্ৰাই হ'বলৈ। এয়া দিলোঁ তেলত কৰ্ণ, এটা দুটা তিনিটাকৈ গোটেইখিনি কৰ্ণ দি দিলোঁ। এইখিনি ভালদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে মই ভাজি আছোঁ। এইখিনি হৈ গ'ল আৰু এতিয়া আমি ইয়াৰ চচ বনাম। তাৰ বাবে লাগিব পিঁয়াজ, নহৰু, আদা আৰু মই লৈছোঁ চেজৱান চচ, টমেটো চচ আৰু এয়া চয়া চচ আৰু অকণমান মৌ জোল। সামান্য তেলত মই পিঁয়াজ, নহৰু, আদাখিনি দি এইখিনি ভালদৰে লৰাই লৈছোঁ, ভালদৰে ভাজি লৈছোঁ যাতে মিক্স হৈ যায়। এইখিনি দিলোঁ চেজৱান চচ, দেন টমেটো চচ, এয়া দিলোঁ চয়া চচ আৰু এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। ইয়াত দিলোঁ অকণমান নিমখ, তাৰপিছতে মই ফ্ৰাই কৰি থোৱা কৰ্ণখিনি দি দিছোঁ। চাওক কি ধুনীয়া লাগিছে নহয়নে? এতিয়া মই ইয়াত দিম মৌ জোল, যি টেষ্টটো এনহেঞ্চ কৰে, বহুত ধুনীয়া টেষ্ট হয়। আপোনালোকে বনাই কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। বাই বাই।